এইটো পেকেট একদমেই ঘাটিয়া হয় এইটো পেকেট, কিন্তু এইটো পেকেটৰ কিবা এটা আছে। এতিয়া লেটছ সি, বহুত দিনে হ'ল ব্লগ বনোৱা নাই, তাৰ এটাই কাৰণ মোৰ এক্সাম চলি আছে, এতিয়াও ফিনিছ হোৱা নাই। তথাপিও আজি বহুত ডাঙৰ বস্তু এটা লৈ আহিছোঁ, সেইটোৰ ভিতৰত কি আছে, আজিলৈকে মই ইউটিউবত অহাৰ পৰা যিমান দামী বস্তু কিনিছোঁ এতিয়ালৈকে এইটোৰ ভিতৰত থকা বস্তুটোৱে দামী। গুড মৰ্ণিং এভৰিৱান, যিহেতু মই ৰাতিপুৱাই ভিডিঅ'টো বনাই আছোঁ, চ' ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। আজি আপোনালোকে দেখা পাব এই সাতটা বস্তুটোৰ আনবক্সিং, ইয়াৰ ভিতৰত কিবা কিবি বস্তু আছে মই ঘৰৰ পৰা লৈ আহিছোঁ। ঘৰত ভিডিঅ'টো নবনাৰ মেইন কাৰণটো হ'ল মোৰ ৰুমটো মানে এনেকুৱা ঘাটিয়া হৈ আছে, না না চাফা কৰিছোঁ না ডিচিপ্লিন কৰিছোঁ, একোৱে কৰা নাই, কাৰণ মোৰ এক্সাম চলি আছে, তাতে পঢ়া তাতে খোৱা তাতে থকা, যে নহওক কিয় এইটো এতিয়া আনবক্সিং কৰিম। চ' লেটছ গো। ইয়াতে আহি এনেকৈ ভিজি গ'লোঁ না, এতিয়া বৰষুণ দি আছে, মই গছৰ তলত আছোঁ, এই গছডালৰ তলত থাকিলে মানে বৰষুণ 80% নপৰে, ইমানেই ছেফটি হয়। আৰু ইয়াতে আহি মই ইনষ্টাগ্ৰামত ফটো দি আছোঁ, ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব পাৰে, লিংকটো ডেছক্ৰিপশ্যনত দি আছে, ধুনীয়া ধুনীয়া ফটো আপলোড কৰি থাকোঁ। এতিয়া কথাটো হ'ল এইটোৰ ভিতৰত কি আছে, মইতো এইটো অনলি অনা নাই, ইয়াৰ লগত কিবা কিবি বহুত বস্তু আনিছোঁ। কি কি আনিছোঁ, এইডাল মোৰ আগৰে টাইপত আনিছোঁ, এইডাল মই আগতে কিনা, এইটো কথা কৈ আছোঁ আপোনালোকক। তাৰপিছত আছে মোৰ এই বক্সটো, এই বক্সটো দেখাত বহুত ডাঙৰ, ইয়াৰ ভিতৰত বহুত দামী বস্তু এটাও আছে, মোৰ কাৰণে দামী আপোনালোকৰ কাৰণে হয়নে নহয় নাজানো। তাৰে পিছত আছে লেটছ আনবক্সিং নেকি, অ'কে। এই বস্তুটো অৰ্ডাৰ দিছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, আৰু অলপ আগতে আহি পাইছে, এক্সাম নাছিল সেইবাবে ভাবিছোঁ এটা ভিডিঅ' বনাই দিওঁ। এতিয়া মই আনবক্সিং কৰি আছোঁ, আনবক্সিংটো হৈ গ'ল, কিন্তু এতিয়া ঢাকনিখন কোনফালে আছে, পেকিংটোতো জানাই আৰু ঘাটিয়া পেকিং এইবোৰৰ, এইটো কাটি দিলোঁ, চিঙি দিলোঁ, অ' মাই গড, কি আছে এইটো ভাবকচোন, ইমান দামী কি হ'ব পাৰে, এইডালৰ দাম কিমান হ'ব পাৰে, এইটোতো জানেই আৰু সকলোৰে প্ৰিয়। তাৰপিছৰ ভিতৰত অ' মাই গড, অ'কে অ'কে অ'কে, জবি জে অ' বি ৱাই, দাম কিমান জানেনে, 500 বুলি ভাবে নেকি, 5000 হয়। এইবোৰ কম দামী কম দামী বস্তু চেলফি ষ্টিকৰে মানে ভিডিঅ' বনালোঁ ইমান দিন, আপোনালোকে চাগে গমেই পাইছে মোৰ ভিডিঅ' কোৱালিটি ইমান ঠিকো নহয়, তথাপিও এতিয়া এইটো ঠিক হৈ আছে, কাৰণ এইটো নোট 7 Pro ইউজ কৰি আছোঁ, এইটো আছিল Redmi 4, এইটোৰেও বহুত কাম কৰিছোঁ, চ' মোবাইলেও কাম কৰিব পাৰে। কিন্তু যদি আপোনালোকে পইচা আছে বুলি ভাবে তেনেহ'লে এইডাল কিনিব পাৰে, আৰু যদি আপোনালোকে ভাবে মই নতুনকৈ ইউটিউবত আহিছোঁ পইচা ইনভেষ্ট কৰিব নোৱাৰোঁ পইচা নাপাওঁ, ইউটিউবৰ পৰা পইচা পোৱাৰ পিছত যি কৰে কৰিব, তেনেহ'লে এইডাল আপোনালোকে কিনি ল'ব পাৰে অনলি 600 rupees, 500 rupees মানতো পাই যায়। দুটা লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকক যি লাগে এইডালো ল'ব পাৰে, এইডালো ল'ব পাৰে, ইয়াতকৈ কম দামী এডালো আছে 300 মানত পাই যায়, সেইডালো ল'ব পাৰে, সেইডালো কোৱালিটি ইমান ভাল নহয়, সবচে বেষ্ট কোৱালিটি এইডালৰ, এইডালটো দামী হয় এইডালৰ কথা কোৱা নাই, বেষ্ট কোৱালিটি এইডাল পাব, চ' আপোনালোকে এইডাললৈ যাব পাৰে আৰু কিনিব পাৰে। এইখিনি আছে আনবক্সিং, আৰু অলপ কিবা এটা কৈ আছোঁ ইম্পৰ্টেণ্ট কথা, লাষ্টত যে কিবা এটা কম বুলি কৈছিলোঁ, এইবোৰ যে টাইপয়েডবোৰ আছে এইবোৰ গৰিলা পদ বুলি কয়, আৰু মই এইডাল কিনিছিলোঁ প্ৰায় 620 নেকি, আৰু এইডাল কিনিলোঁ 5000, আৰু এইফালে এটা আছে এইডালত মানে থৈ ফেলে ভিডিঅ' কৰিব পাৰি, এইবোৰ বস্তু মই এনেকৈ থৈ দিছোঁ। বাকী কথাটো হ'ল আপোনালোকে যদি কিনিব বিচাৰে তেনেহ'লে ইমান দামী নিকিনিব, মই আপোনালোকক ৰিকুৱেষ্ট কেতিয়াও নকৰোঁ দামী কিনিব, আৰু আপোনালোকৰ তাত যদি পইচা আছে তেনেহ'লে কিনি ল'ব পাৰে জবি JOBY, লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, এইটোৰো দিয়া আছে, এইটো 600, এইটো 5000, আৰু 300 আমি এডাল দিয়া আছে, যদি আপোনালোকে নতুনকৈ আহিছে সেইডালো কিনিব পাৰে, লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব। চ' আজিলৈ মানে ভিডিঅ'টো একেবাৰে শ্বৰ্ট এণ্ড চিম্পল ভিডিঅ' আনবক্সিং ব্লগ, চ' চাই কেনেকুৱা পাইছে কমেণ্টত জনাব, মোৰ এক্সাম চলি আছে তাৰপিছত ধুনীয়া ভিডিঅ' আহি আছে, অসমৰ এজন ভাল ইউটিউবাৰৰ লগত মানে ব্লগাৰৰ লগত প্লেনিং এটা হৈ আছে, ক'ত যাওঁ আপোনালোকে কমেণ্টত জনাবচোন ক'ত গ'লে ভাল হয়। চ' আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে, বাই বাই, টেক কেয়াৰ, খুড়া অফিচ।